নৃশংস হামাস ইজৰাইলৰ প্ৰত্যাক্ৰমণ এতিয়া ভয়ংকৰ ৰূপ ধাৰণ কৰিছে ইজৰাইল আৰু হামাসৰ যুদ্ধই শনিবাৰে হঠাতে পেলেষ্টাইনৰ সন্ত্ৰাসবাদী সংগঠনে ইজৰাইলত প্ৰৱেশ কৰি হাজাৰ হাজাৰ ৰকেট আৰু গুলীবৰ্ষণেৰে আক্ৰমণ চলায় প্ৰায় 15 ঘণ্টা ধৰি চলোৱা আক্ৰমণত 500তকৈ অধিক ইজৰাইলৰ নাগৰিকক হত্যা কৰিছে হামাস নামৰ এই সন্ত্ৰাসবাদী সংগঠনটোৱে যিটো সন্ত্ৰাসবাদী সংগঠন হৈছে পেলেষ্টাইনৰ উল্লেখযোগ্য 1967 চনৰ পৰাই ইজৰাইল আৰু পেলেষ্টাইনৰ মাজত তিক্ততাপূৰ্ণ সম্পৰ্ক আছে যুদ্ধ চলি আহিছে সময়ে সময়ে যুদ্ধই ভয়ংকৰ ৰূপ ধাৰণ কৰে তাৰ পাছত আকৌ সেই যুদ্ধ থমি যায় কিন্তু পুনৰ যুদ্ধ আৰম্ভ হয় আৰু এইবাৰ সকলো সীমা চেৰাই হামাছ নামৰ পেলেষ্টাইনৰ সন্ত্ৰাসবাদী সংগঠনটোৱে দলে বলে ইজৰাইলত প্ৰৱেশ কৰিলে আৰু হত্যাযজ্ঞ চলালে সহস্ৰজন আহত হৈছে হামাছৰ আক্ৰমণত 500জন লোকৰ মৃত্যু হৈছে ইজৰাইলৰ ৰাজধানী তেল আভিভ আৰু জেৰুজালেমক লক্ষ্য কৰি আক্ৰমণ কৰে হামাছে অস্ত্ৰধাৰী হামাছৰ সন্ত্ৰাসবাদীয়ে ইজৰাইলৰ চহৰসমূহত প্ৰৱেশ কৰি ঘৰে ঘৰে গৈ নিৰীহ ইজৰাইলীক হত্যা কৰাৰ লগতে কেইবাজনকো অপহৰণ কৰে ইতিমধ্যেই গাজা ষ্ট্ৰীপ আৰু আন আন প্ৰান্তলৈ এইসকল অপহৃতক লৈ যোৱাৰ সন্দেহ কৰা হৈছে কিন্তু ইজৰাইলৰ বিভিন্ন প্ৰান্তত এতিয়া গোলাবৰ্ষণ প্ৰচণ্ড বোমা বিস্ফোৰণৰ শব্দ জুইৰ লেলিহান শিখা ক'লা ধোঁৱা এইবোৰ দেখিবলৈ পোৱা গৈছে আৰু আকাশত প্ৰতি মুহূৰ্ততে ৰকেট লঞ্চাৰৰ সহায়ত আক্ৰমণৰ দৃশ্য দেখিবলৈ পোৱা গৈ আছে মুঠতে এক অবৰ্ণনীয় অৱস্থা ইজৰাইলত ভয়ংকৰ অৱস্থা ইজৰাইলত প্ৰচণ্ড গুলীবৰ্ষণৰ শব্দ শুনিবলৈ পোৱা গৈছে ইজৰাইলত গাজা ষ্ট্ৰীপৰে ইজৰাইলত প্ৰৱেশ কৰিছিল হামাছ বাহিনীয়ে আৰু তাৰ পাছতেই ধাৰাবাহিক আক্ৰমণ সংঘটিত কৰি গ'ল ইতিমধ্যে এই আক্ৰমণৰ পিছতে পেলেষ্টাইনক প্ৰত্যুত্তৰ দিছে ইজৰাইলে হামাছৰ বিৰুদ্ধেও যুদ্ধত নামিছে ইজৰাইলী সেনাবাহিনী উল্লেখযোগ্য যে ইজৰাইলত নিহতৰ সংখ্যা 500লৈ বৃদ্ধি পাইছে গভীৰ উদ্বিগ্ন এতিয়া বিশ্ববাসী হামাছৰ আক্ৰমণত অবৰ্ণনীয় পৰিস্থিতিৰ কথা ইতিমধ্যে কৈছোঁ আমি হামাছৰ আক্ৰমণৰ পিছতে ইজৰাইলৰ প্ৰধানমন্ত্ৰীয়ে চৰম হুংকাৰ প্ৰদান কৰিছে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিহুৱে হুংকাৰ দিছে হামাছক আমি ধূলি চাট কৰি দিম ধূলিৰ সৈতে মিলাই দিম ইজৰাইলৰ সেনাই প্ৰতিটো অঞ্চলতে চলাইছে এতিয়া তালাচী ঘৰে ঘৰে সোমাই তালাচী চলাইছে ইজৰাইলী সেনাবাহিনীয়ে হামাছক ধ্বংস কৰিবলৈ পূৰ্ণ শক্তি প্ৰয়োগ কৰিম বুলি তেওঁলোকে উল্লেখ কৰিছে ইতিমধ্যে প্ৰত্যুত্তৰ দিছে ইজৰাইলৰ তৰফৰ পৰা হামাছে আশ্ৰয় লোৱা সম্পূৰ্ণ চহৰখন ধ্বংস কৰি দিম বুলি কৈছে আৰু সেই স্থানত ইতিমধ্যে আক্ৰমণ সংঘটিতও কৰিছে গাজাৰ পৰা সকলোকে আঁতৰি যোৱাৰ নিৰ্দেশ দিয়া হৈছে ইজৰাইলী সেনাবাহিনীৰ তৰফৰ পৰা ইফালে এই আক্ৰমণ প্ৰত্যাক্ৰমণৰ মাজতেই সাধাৰণ লোক বলি হৈছে সাধাৰণ শিশু বলি হৈছে সাধাৰণ শিশুৰ চিৎকাৰ শুনিবলৈ পোৱা গৈছে সাধাৰণ মানুহৰ আৰ্তনাদ শুনিবলৈ পোৱা গৈছে গাজাৰ পেলেষ্টাইনী আৱাসত ইজৰাইলে আক্ৰমণ সংঘটিত কৰিছে এই মুহূৰ্তত আজি পুৱা আক্ৰমণত 232জন পেলেষ্টাইনী নিহত হোৱাৰ খবৰ আহিছে এফালে 500জন ইজৰাইলী লোক মৃত্যুমুখত পৰিল এই বিশেষ সন্ত্ৰাসবাদী গোটটোৰ আক্ৰমণৰ পাছত আৰু এতিয়া ইজৰাইলে যি প্ৰত্যুত্তৰ দিছে সেই প্ৰত্যুত্তৰত 232জন পেলেষ্টাইনী নিহত হৈছে ইজৰাইলৰ প্ৰতিৰক্ষা মন্ত্ৰী ইয়াইফ গেলেণ্টেই হামাছক সকিয়নি দিছে যে হামাছে ডাঙৰ ভুল কৰিলে ইয়াৰ পৰিণাম এতিয়া ভোগ কৰিব আমি জানো যে ইজৰাইলৰ বিশেষ গোট মোছাদে কেনেধৰণে প্ৰতিশোধ লয় আৰু ইজৰাইলে স্বাভাৱিকতে এই বিষয়বোৰ সহজে নেৰিব ইয়াৰ প্ৰতিশোধ অতি ভয়ংকৰ ৰূপত হ'ব গাজাৰ সকলো প্ৰান্ততে ইতিমধ্যে ইজৰাইলী সেনাই তালাচী চলাইছে হামাছৰ প্ৰতিজন সদস্যক হত্যা কৰা হ'ব পেলেষ্টাইনী সাধাৰণ লোকো ইয়াৰ চিকাৰ হ'বলৈ এতিয়া বাধ্য হ'ব একমাত্ৰ পেলেষ্টাইন চৰকাৰ আৰু তেওঁলোকৰ সন্ত্ৰাসবাদী গোটৰ এই ভুলৰ বাবে ইজৰাইলৰ আক্ৰমণ সন্দৰ্ভত হামাছে বা হামাছৰ কমাণ্ডাৰৰ কিছু বক্তব্য আহিছে ইজৰাইলে নাৰীৰ ওপৰত কৰা আক্ৰমণৰ প্ৰতিশোধ এয়া বুলি হামাছৰ তৰফৰ পৰা কোৱা হৈছে হামাছৰ মতে বা পেলেষ্টাইনৰ মতে ইজৰাইলে নাৰীৰ ওপৰত আক্ৰমণ কৰে আৰু তাৰেই প্ৰতিশোধ লোৱা হৈছে কিন্তু তাৰ মাজতে হামাছৰ ইজৰাইল আক্ৰমণৰ মাজত এটা আক্ৰমণৰ ভিডিঅ'ই সকলোকে হতচকিতও কৰিছে
আমি এই টিভিৰ পৰ্দাত আপোনালোকক দেখুৱাইছোঁ এইগৰাকী যুৱতী। এই যুৱতীগৰাকী কেনেধৰণে টানি লৈ গৈছে দেখিছে, আমি সম্পূৰ্ণ দৃশ্য দেখুৱাব নোৱাৰোঁ। আমি সম্পাদিত ৰূপত দেখুৱাবলৈ দৃশ্যবোৰ বাধ্য, কাৰণ হামাছ উগ্ৰপন্থীয়ে উলংগ কৰি এখন বাহনত উঠাই ঘূৰাই ফুৰাইছিল এইগৰাকী যুৱতী। প্ৰথম অৱস্থাত যুৱতীগৰাকীক ইজৰাইল সেনাৰ লোক বুলি ভবা হৈছিল। প্ৰকৃততে এইগৰাকী যুৱতী ইজৰাইলৰ সেনা নহয়, ইজৰাইলৰ নাগৰিকো নহয় এওঁ। কিন্তু এওঁ দুৰ্ভগীয়া হ'ল, এওঁ চিকাৰ হ'বলগীয়া অৱস্থাৰ সৃষ্টি হ'ল। এওঁ প্ৰকৃততে এগৰাকী জাৰ্মানৰ পৰ্যটকহে। জাৰ্মান নাগৰিক 30 বছৰীয়া ছানি লাওক ইজৰাইলত আয়োজিত এটা সংগীতানুষ্ঠানত ভাগ ল'বলৈ আমন্ত্ৰণ জনোৱা হৈছিল। শান্তিৰ বাবে গাজাৰ সীমান্তত আয়োজিত এই সংগীতানুষ্ঠানত ভাগ ল'বলৈ গৈ মৃত্যুমুখত পৰিল এই দুৰ্ভগীয়া জাৰ্মান যুৱতীগৰাকী। কেৱল সেয়াই নহয়, মৃত্যুৰ পিছতো সন্ত্ৰাসবাদী সংগঠন হামাছে এইগৰাকী যুৱতীক উলংগ কৰি ইজৰাইলৰ পথত ঘূৰাই ফুৰালে। এফালে হামাছে কৈছে যে ইজৰাইলে নাৰীৰ ওপৰত আক্ৰমণ কৰাৰ প্ৰতিশোধ এয়া, কিন্তু হামাছে এই জঘন্য নৃশংস সন্ত্ৰাসবাদী গোটটোৱে নিজেই কি কৰিছে, নিজেই এগৰাকী পৰ্যটকক আক্ৰমণ কৰিছে, উলংগ কৰি হত্যা কৰিছে, তাৰপাছত সেই উলংগ শৰীৰটো গাড়ীত লৈ ঘূৰাই ফুৰাইছে। ইমান জঘন্য হ'ব পাৰে? এওঁলোকে কথা কয় কিবা এটা, কাম কৰে কিবা এটা, এওঁলোকৰ মুঠতে কোনো আদৰ্শ নাই, কিন্তু জল জল পথ পথ হৈ ওলাই পৰিছে। আৰু এনেধৰণেই হামাছে ইজৰাইলত আক্ৰমণ কৰাৰ পাছত বহুকেইটা দিশ উন্মোচন হৈছে। ইজৰাইলে প্ৰত্যুত্তৰ দিছে আৰু প্ৰত্যুত্তৰ অতি ভয়ংকৰ হ'ব বুলি কোৱা হৈছে। ইজৰাইলৰ সেনাবাহিনীয়ে বিচাৰি বিচাৰি হামাছৰ সন্ত্ৰাসবাদীক হত্যা কৰিব, কাৰণ মোছাদে সেই কামেই কৰে। মোছাদ, যিটো ইজৰাইলৰ, আমাৰ যেনেধৰণে ৰ আছে, ঠিক তেনেধৰণেই আমি ইজৰাইলৰ ক্ষেত্ৰত ক'বলৈ গ'লে বিশেষ চোৰাংচোৱা সংস্থা, বিশেষ বিদেশত থকা চোৰাংচোৱা সংস্থা মোছাদ। এই মোছাদে বিচাৰি বিচাৰি হয়তো এতিয়া এই উগ্ৰপন্থী সংগঠনটোৰ প্ৰতিগৰাকী সদস্যক হত্যা কৰিব এটা সময়ত। এনেধৰণৰ বহুকেইটা ঘটনা সংঘটিত হৈছিল, আপোনাৰ মনত আছে। নৃশংস হামাছ এইবাৰ হয়তো ৰেহাই নাপাব, এই নৃশংস হামাছে। কিন্তু তাৰ পূৰ্বে হামাছে কি কৰিছিল, হামাছে কি কৰিছিল, আইৰণ ডোম ব্যৱস্থা, যি ইজৰাইলৰ বিশ্বৰ ভিতৰতে সৰ্বোৎকৃষ্ট এটা সুৰক্ষামূলক ব্যৱস্থা বুলি কোৱা হয়, এয়াৰ ডিফেন্স ছিষ্টেম বুলি কোৱা হয় ইজৰাইলৰ, সেই আইৰণ ডোম ব্যৱস্থাক প্ৰতিৰোধ কৰিবলৈ বা আইৰণ ডোম ব্যৱস্থাক একেবাৰে ধূলিৰ লগত মিলাই দিবলৈ ধাৰাবাহিকভাৱে 5,000 ৰকেটেৰে আক্ৰমণ কৰিছিল। প্ৰথম অৱস্থাত এনেধৰণেই হামাছে আক্ৰমণটো সংঘটিত কৰিছিল, যাতে আইৰণ ডোমত বা আইৰণ ডোমৰ ব্যৱস্থাৰ জৰিয়তে ইজৰাইলৰ লোকসকল, বিশেষকৈ তেওঁলোকে নিজকে এই সমগ্ৰ ব্যৱস্থাৰ পৰা বা এই সমগ্ৰ গুলীবৰ্ষণৰ পৰা ৰক্ষা কৰিব যাতে নোৱাৰে। মানে তেওঁলোকৰ যি প্ৰতিৰোধ প্ৰণালী আছে, সেই প্ৰতিৰোধ প্ৰণালীক এক প্ৰকাৰ ধূলিচাত কৰাৰ বাবে হামাছে চেষ্টা কৰিছিল, যাৰ বাবেই একেৰাহে হামাছে 5,000 ৰকেটেৰে আক্ৰমণ সংঘটিত কৰিছিল। সেই দৃশ্যবোৰো আমি আপোনালোকক দেখুৱাই আছোঁ। মুঠতে এই আক্ৰমণ প্ৰত্যাক্ৰমণ এতিয়া ভয়ংকৰৰ পৰা অতি ভয়ংকৰ হ'বলৈ গৈ আছে, আৰু আগন্তুক কিমান দিনলৈ এনেধৰণৰ আক্ৰমণ প্ৰত্যাক্ৰমণ অব্যাহত থাকে সেয়া সমুলঞ্চে এই মুহূৰ্তত আমি কোনো ধৰণৰ ধাৰণা কৰিব নোৱাৰোঁ। মুঠতে এক ভয়ংকৰ পৰিস্থিতি, সমগ্ৰ বিশ্বৰ বাবেই ই এটা নেতিবাচক খবৰ, কাৰণ এইফালে ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধ, তাৰ মাজত এতিয়া ইজৰাইল পেলেষ্টাইনৰ পুনৰ যুদ্ধ। এই যুদ্ধবোৰে আমাৰ বিশ্বক ক'লৈ নি আছে, কিমান ভয়ংকৰ অৱস্থালৈ নি আছে, আমি নিশ্চয় কল্পনা কৰিব পৰা অৱস্থাটো নাই।